আৱৰ নটিছলৈ স্বাগতম জনাই এটা গুৰুত্বপূৰ্ণ খবৰ হৈতে ষ্টুডিঅ'ত মই স্বাস্তিকা। কৰোনাৰ ত্ৰাসৰ বাবে বিগত দুবছৰে বন্ধ হৈ থকা গুণোৎসৱৰ ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব। ৰাজ্যিক শিক্ষা বিভাগে এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে। ইয়াৰ বাবে শিক্ষা বিভাগে প্ৰতিখন বিদ্যালয়ক ছাত্ৰ ছাত্ৰীৰ সবিশেষ দাখিলৰ নিৰ্দেশ দিছে। অহা 31 অক্টোবৰৰ ভিতৰত www.osam.com এই ৱেবছাইটৰ জৰিয়তে শিক্ষাৰ্থীসকলে তথা বিদ্যালয়ৰ কৰ্তৃপক্ষই দাখিল কৰিব লাগিব। তদুপৰি প্ৰতিখন বিদ্যালয়ক সকলো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশ দিছে শিক্ষা বিভাগে। উল্লেখ্য যে ছাত্ৰ ছাত্ৰীৰ বিদ্যায়তনিক দিশ মূল্যায়ন কৰাৰ লক্ষ্যৰে শিক্ষা বিভাগে গুণোৎসৱৰ আয়োজন কৰি আহিছে। মুখ্যতঃ ইয়াৰ দ্বাৰা বিদ্যালয়ৰ প্ৰতিটো স্তৰৰ শিক্ষাৰ মান নিৰূপণৰ লগতে বিদ্যালয়ৰ আন্তঃগাঁথনি, ছাত্ৰ ছাত্ৰীৰ শ্ৰেণীকোঠাত উপস্থিতি, মধ্যাহ্ন ভোজনৰ মান আৰু শিক্ষকৰ পাঠদানৰ গুণাগুণ নিৰূপণ কৰা হয়। নিউজ ডেস্ক রিপোর্ট, আওয়ার নোটিশ।